বর্ষজুৰি আমি বজৰং দলে হকিয়াই দিছিলোঁ বলিউডৰ ইসলামিকীকৰণ কৰা এই শত্ৰুবিলাক যি আমাৰ বলিউডখনক ইসলামিকীকৰণ কৰিবলৈ লৈ গৈ আছে যেনেকৈ দাউদ ইব্ৰাহিম এই দাউদ ইব্ৰাহিমৰ সন্ত্ৰাসবাদী যিয়ে আমাৰ বলিউডখনক ইসলামিক সন্ত্ৰাসবাদী ধনেৰে ইসলামিকীকৰণ কৰিব বিচাৰিছে এই ইসলামিকীকৰণ বলিউডখনক কৰাৰ অগ্ৰাধিকাৰ ভূমিকা এক্টৰ হিচাপে লৈছে শ্বাহৰুখ খান আমিৰ খান এই শ্বাহৰুখ খান আমিৰ খানে যি আমাৰ বলিউডখনক বলিউড ইণ্ডাষ্ট্ৰিক ইসলামিকীকৰণ কৰি আমাৰ হিন্দু ধৰ্ম সংস্কৃতিক যি আঘাত আনিছে যি আমাৰ এই পাঠান চিনেমাখনত আমাৰ হিন্দু সভ্যতা সংস্কৃতিৰ যি প্ৰতি গেৰুৱা ৰংটোক তেওঁলোকে যি বিভস্ত কৰিবৰ কাৰণে যি হানি কৰিবৰ কাৰণে চেষ্টা কৰিছে সেইটো আমি হ'বলৈ দিব নোৱাৰোঁ কেতিয়াও নিদিওঁ হিন্দু ৰাষ্ট্ৰত হিন্দু সভ্যতা হিন্দু সংস্কৃতি হিন্দু ধৰ্মক যোনে অপমান কৰিব যোনে অসন্মান কৰিব তাক আমি কোনো পদ্ধতিতে ইয়াতে থাকিব দিয়া নহ'ব এই চিনেমাই হওক সি সংস্থাই হওক সি সংগঠনে হওক যি হিন্দু সভ্যতা সংস্কৃতিক যি হিন্দু ৰাষ্ট্ৰক যি আমাৰ প্ৰভু শ্ৰীৰামৰ গেৰুৱা ৰঙক যোনে অপমান কৰিব অপব্যৱহাৰ কৰিব যি ইসলামিকীকৰণ যি ইসলামিক সন্ত্ৰাসবাদী ধনেৰে বলিউডখনৰ লগতে আমাৰ সমগ্ৰ ভাৰতবৰ্ষখনক সন্ত্ৰাসবাদী ৰাষ্ট্ৰ হিচাপে গঠন কৰিবৰ কাৰণে যি সপোন দেখিছে যি চেষ্টা চলাইছে সেই সপোন আমি কেতিয়াও হ'বলৈ দিব নোৱাৰো বজৰং দল থকালৈকে কেতিয়াও এইটো হ'বলৈ দিব নোৱাৰো প্ৰত্যেক বজৰংগীয়ে হাতত এতিয়া আমি ধৰ্ম ৰক্ষাৰ কাৰণে আমি অস্ত্ৰ হাতত তুলি লৈছো আমি আমাৰ প্ৰভু শ্ৰীৰামে দেখুৱাই যোৱা আমাৰ সেই নীতি আমি পৰিপ্ৰেক্ষিতত আমি ফলপ্ৰসূত কৰিম কেতিয়াও আমি সন্ত্ৰাসবাদীৰ হাতত আমাৰ হিন্দু ৰাষ্ট্ৰ আমি যাবলৈ দিব নোৱাৰো আমাৰ বলিউড যাব দিব নোৱাৰো তাৰ কাৰণে যদি বলিদান দিব লাগে আমি ধৰ্ম হিন্দু ধৰ্ম হিন্দু সভ্যস্ত হিন্দু ৰাষ্ট্ৰ গঠন কৰিবৰ কাৰণে বা হ'বৰ কাৰণে বা আমাৰ হিন্দু ৰাষ্ট্ৰক যোনে দ্বিখণ্ড কৰিবৰ কাৰণে বিচাৰিছে সেই ইছলামিক সন্ত্ৰাসবাদীসকলক আমি ধ্বংস কৰি পেলাই ইয়াৰ পৰা নিষ্ঠ নাবুদ কৰি দিয়া হ'ব এই হ'ল বজৰং দলৰ সকিয়নি এইসমূহ হিন্দু শক্তিৰ সকিয়নি হিন্দু ৰাষ্ট্ৰ থাকিব লাগিলে জম্মু কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে হিন্দুত্ব আৰু গেৰুৱা ৰঙক সন্মান কৰিবই লাগিব যেতিয়ালৈকে গেৰুৱা ৰঙক সন্মান নকৰে যেতিয়ালৈকে হিন্দু সভ্যতা সংস্কৃতি সন্মান নকৰে কিন্তু শান্তিত থাকিবলৈ দিয়া নহ'ব এইটো এটা সকিয়নিহে এই অৱস্থাৰ যদি ফলপ্ৰসূত হয় তেন্তে বজৰং দল দায়ী নহয় প্ৰত্যেকটো কিন্তু শক্তিশালী হওক যিয়ে হওক বেয়া চিন্তা কৰা সন্ত্ৰাসবাদী সংগঠন ইছলামিক সন্ত্ৰাসবাদী সংগঠনসকলক সকিয়াই দিছোঁ কোনো পৰ্যায় যাতে ভাৰতবৰ্ষখনক হিন্দু ৰাষ্ট্ৰৰ পৰা যেন দ্বিখণ্ডিত কৰিবৰ কাৰণে সপোন নেদেখে ইতিমধ্যে আমি সকিয়াই দিছোঁ আৰু আজিও সকিয়াই দিওঁ সদায় সকিয়াই থাকিম কোনো সম্পদ কোনো সংস্কৃতিত জম্মু কাশ্মীৰৰ কন্যাকুমাৰীলৈকে শদিয়াৰ পৰা ধুবুৰীলৈকে এই মাতৃভূমিক জয় আই অসম ভাৰত মাতা কি জয় বন্দে মাতৰম হ'ব তাতে কোনো ইছলামীকৰণ হ'ব নোৱাৰে প্ৰতিটো ঘৰত প্ৰতিটো ভূমিত প্ৰতিটো সম্পদত গেৰুৱা ৰং জিলিকিব আৰু আমি হিন্দু ৰাষ্ট্ৰ আমি সদায় যি সপোন দেখিছোঁ সেইটো হিন্দু ৰাষ্ট্ৰ আমি গঠন কৰিয়ে এৰিম ইয়াতে কোনো ধৰণৰ এই ইছলামিকীকৰণ কৰা এই সন্ত্ৰাসবাদীক সহায় কৰা এই শ্বাহৰুখ খান জাতীয় এই এই ভাইৰাছবিলাকক আমি কেতিয়াও থাকিব নিদিওঁ আমি শ্বাহৰুখ খান আৰু আমিৰ খানক সকিয়াই দিছোঁ তোমালোকে হিন্দু ৰাষ্ট্ৰত আছা বলিউডত কিন্তু তোমালোকে হিন্দু সভ্যতা সংস্কৃতিক সন্মান কৰি তোমালোকে থাকিব ইচ্ছা কৰিলে থাকিব পাৰিবা অন্যথা এনেকুৱা ধৰণৰ জুই অনাগত ভৱিষ্যত জ্বলি আছে আৰু জ্বলিয়ে থাকিব